নমস্কার, এই মুহূর্তে আই বলছে রাজ্যবাসীর কারণে কেইবাটাও গুরুত্বপূর্ণ খবর। রাজ্যের মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় কেইবাটাও গুরুত্বপূর্ণ মন্তব্য করেছে। 75টাকৈ গুরুত্বপূর্ণ মন্তব্য করেছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। এই ভিডিওটির মাধ্যমে আপনাদেরকে জানিব পারিব। আপনাদেরকে ভিডিওটি স্কিপ নকৰাকৈ চাই থাকিব। লগতে চ্যানেলটো যদি নতুন গৈছে তেন্তে চ্যানেলটো সাবস্ক্রাইব করার লগতে ভিডিওটোত এটা লাইক কৰি দি দিব। তেন্তে আহক বন্ধু বান্ধবী সকল, আজিৰ ভিডিওটো আৰম্ভ। বন্ধুসকল, রাজ্যের প্রথম গুরুত্বপূর্ণ খবরটি হয়েছে, মই হাত জোর করে অনুরোধ করেছো, আপনাদের ঘরত কাম করবলনা ছোৱালীজনীক নিজের ছোৱালীজনীর দরে মরম দিয়ক। আর এই গুরুত্বপূর্ণ মন্তব্য করেছে মুখ্যমন্ত্রী হিমন্ত। খানাপাড়া স্বাধীনতা দিবসের কেন্দ্রীয় কার্যসূচীত পতাকা উত্তোলন করে রাজ্যের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় পতাকা উত্তোলন করে মুখ্যমন্ত্রী দিয়া বাসনত স্থান পালে ঢেকিয়াজুলির ঘটনায়। মুখ্যমন্ত্রীয়ে কয় যে মই তিন দিন আগতে শোণিতপুর এখন ভিতরা গাঁওলৈ গৈছিল। উদ্দেশ্য আছিল দরঙ্গর ধুলাত অঞ্জলি তিরু নামের এগারী বন করা ছোৱালী হত্যার বুজ লওয়া। পরবর্তী সময়ত আরক্ষীর গাফিলতি জমিন তদন্ত করবলৈ মই ঢেকিয়াজুলির গাঁওলৈ গৈছিল। গাঁওখনলৈ গৈ মই শুনেছিল কিদরে 13 বছরীয় বন করা কিশোরীগীক মালিকে অত্যাচার করেছিল। মালিক মানে যার ঘর ছোৱালীজনীক কাম করবলৈ লৈ যাওয়া হয়েছিল তাইৰ ডিঙিত আগাদৰ চিন আছিল, চকুত উকহি আছিল। ইন্দিয়ে কয় যে আরক্ষীয়ে কি তদন্ত করেছিল বা নকৰিছিল সেয়া বেলেগ কথা, কিন্তু মই অসমৰ ৰাজ্যক অনুরোধ করিম, সেই কাম করবলৈ অহা ছোৱালীজনী মোৰ ছোৱালীয়ে নহয় জানো। রাজ্যবাসীয়ে মনত রাখিব লাগিব যে কারবার ঘরত যদি বন করা ছোৱালী আনো, সেই ছোৱালীজনী বা লৰাটোৱেও মোৰ লৰা বা ছোৱালীয়ে ঘরত যি মৰম পায় সেই মৰম আমি দিব পাৰিব লাগিব। শিশু শ্রমিক আমি নারাখো, 14 বছরের অপরাধ যদি আমি কারবাক রাখো, 14 বছরের অপরাধ যদি আমি কারবাক রাখো, সেই ছোৱালীজনী বা লৰাজন সকনের বলি হব নোৱাৰে। বরঞ্চ মোৰ লৰাজন বা ছোৱালীজন যিখন স্কুলত পড়িব সেই একেখন স্কুলতে সেই বন কৰা ছোৱালীজনী বা লৰাজনক পড়ুৱা বলয় শক্তি আৰু সাহস থাকিব লাগিব। একে 14 বছরীয় ছোৱালী স্কুললৈ যাব আৰু আনজনী 14 বছরীয় ছোৱালীয়ে ঘৰত বাচন ধুব, তেনেকুৱা এখন সমাজ আমাক নালাগে। তেনেকুৱা এখন সমাজ আধুনিক জাতির নির্মাণ নকৰে। মই অসমবাসী ৰাজ্যক অনুরোধ করিম, ৰাজ্যৰ কৰিম, অনুরোধ করিম, আপোনালোকে যেনে ঘৰত কাম কৰিবলৈ না ছোৱালীজনীক নিজৰ ছোৱালীজনীৰ দৰে মৰম দিয়ে, ঘৰত কাম কৰিবলৈ না ছোৱালীজনীক যাতে শিক্ষাৰে বিভূগত কৰে। আপোনালোকে পিতৃ মাতৃৰ দুৰ্দশা আৰু দৰিদ্ৰতাক সন্মান কৰিব, তেওঁলোকৰ সন্তানক মানৱ সম্পদ ৰূপে নিৰ্মাণ কৰিব। চৰকাৰ কঠোৰ হ'ব, চৰকাৰে ইয়াৰ বাবে বিশেষ আইন আনিব। যিকোনো 14 বছরীয় ছোৱালীৰ মৃত্যুৰ শাস্তি ফাঁচীলৈ ৰূপান্তৰ কৰিবৰ বাবে চৰকাৰে আইনৰ সংশোধন কৰিব, কিন্তু চৰকাৰে আইন সংশোধন কৰাৰ লগে লগে ইয়াক সামাজিক আন্দোলনৰ ৰূপান্তৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে। যিখন অসমত চৰকাৰে কৰ্মচাৰীয়ে ধন দাবী কৰে এইখন অসম জ্যোতি বিষ্ণুৰ কল্পনাৰ অসম নহয়। খানাপাৰাত ত্ৰিৰংগাৰ তলৰ পৰা চৰকাৰী কৰ্মচাৰীক মুখ্যমন্ত্ৰীয়ে জনালে এই আহ্বান। খানাপাৰাৰ স্বাধীনতা দিৱসৰ কাৰ্যসূচীত চৰকাৰী কৰ্মচাৰীৰ দুৰ্নীতিৰ কথা উল্লেখ কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় যে চৰকাৰী কৰ্মচাৰীৰ কততা ন্যায় আৰু সামাজিক ন্যায়ৰ প্ৰতিমূৰ্তি হবলৈ আহ্বান মুখ্যমন্ত্ৰী হিমন্তৰ। সভাখনত মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে যোৱা কেইটামান দিনত আমি দেখা পাইছো যে চৰকাৰী কাৰ্যালয়বোৰত দুৰ্নীতিৰ অভিযোগত প্ৰকাশলৈ থাকোঁতে হাতলতে ধৰা পৰিছে বহুকেইজন কৰ্মচাৰী। কিহৰ টকা, কাৰোবাৰ পেঞ্চনৰ টকা, কাৰোবাৰ অনুজ্ঞাপত্ৰৰ টকা, যিকোন অসমত চৰকাৰী কৰ্মচাৰীয়ে মানুহক শোষণ কৰে, যিকোন অসমত চৰকাৰী কৰ্মচাৰীয়ে প্ৰতিটো কথাতে ধন দাবী কৰে সেইখন অসম জ্যোতিপ্ৰসাদৰ কল্পনাৰ অসম নহয়, সেইখন অসম বিষ্ণু ৰাভাৰ কল্পনাৰ অসম নহয়, গোপীনাথ বৰদলৈৰ কল্পনাৰ অসম নহয়। মই অসম চৰকাৰী কৰ্মচাৰীসকলক সততা ন্যায় আৰু সামাজিক ন্যায়ৰ এক প্ৰতিমূৰ্তি হবলৈ এই ত্ৰিৰংগা পতাকাৰ তলৰ পৰা। 2 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে আমি কোন কোন অসমত বাস কৰি আছো, মৃতদেহত মানুহৰ জাতি থাকে নেকি। মংগলদৰ ঘটনা উল্লেখ কৰি কলে মুখ্যমন্ত্ৰীয়ে স্বাধীনতা দিৱসত পতাকা উত্তোলন কৰি দিয়া ভাষণত শেহতীয়াকৈ দৰঙত সংঘটিত ঘটনাৰ কথা উল্লেখ কৰি মুখ্যমন্ত্ৰীয়ে কয় যে যোৱা কেইটামান দিন আগতে টিভিত দেখা পাইছিলো যে এজন লোকে আন এটা সম্প্ৰদায়ৰ ছোৱালী এজনীক 20 বছৰ পূৰ্বে বিয়া কৰোৱাৰ বাবে লোকজনৰ যেতিয়া মৃত্যু হ'ল সেই মৃতদেহ চুবলৈ সৎকাৰ কৰিবলৈ গাঁৱৰ ৰাইজ ওলাই নাহিল। আমি সেইখন অসমত বাস কৰো নেকি যিখন অসমত উচ্চ নিচৰ প্ৰভাৱ আছে, মৃতদেহত মানুহৰ জাতি থাকে নেকি। মৃত শৰীৰে কোনোবা বামুণ কলিতা কোচক চিনাক্ত কৰিব পাৰে, মৃতদেহৰ ওপৰতো এনে অবৰ্ণনীয় ভূমিকাই আমাৰ জাতিটোক এৰাবলৈ হলেও ভাবিবলৈ বাধ্য কৰাইছে যে আমি ক'ত কিয় হৈ আছো, আমি কোন কোন অসমত বাস কৰি আছো। মই মংগলদৰ সেই ঘটনাক মই ত্ৰিৰংগা পতাকাৰ তলত কিয় হৈ গৰিহণা দিছো, কিন্তু গৰিহণা শব্দ হ'ব নোৱাৰে, সংশোধন আটাইতকৈ ডাঙৰ মন্ত্ৰ হ'ব লাগিব। গাঁৱে ভূঞে থকা ৰাইজক আহ্বান জনাম, আমাৰ বিশাল সনাতন সভ্যতা সংস্কৃতি আৰু সংকটৰ মাজেৰে গতি কৰিছে কেৱল জাতিভেদে, উচ্চ নীচৰ ব্যৱস্থাৰ বাবে। এই উচ্চ নীচ ব্যৱস্থা যদি নাথাকিলেহেঁতেন, জাতিভেদ প্ৰথা যদি নাথাকিলেহেঁতেন, ভাৰত সৰ্বশক্তিমান ৰাষ্ট্ৰ হিচাপে সদায় পৃথিৱীৰ বুকুত জিলিকি থাকিব পাৰিলেহেঁতেন। অসমৰ পৰা আমি আৰম্ভ কৰিম, উচ্চ নীচৰ ভেদাভেদ আমি আঁতৰাই দিম,
প্ৰতিগৰাকী ব্যক্তিৰ বিপদৰ সময়ত তেওঁৰ কাষত থিয় হম। মানৱীয় প্ৰমূল্যৰে অসমক সৰ্ব গুৰুত্বপূৰ্ণ খবৰটো হৈছে। ত্ৰিৰংগাৰ তলৰ পৰা স্বাধীন অসমৰ কল্পনা নস্যাৎ কৰিলে মুখ্যমন্ত্ৰীয়ে। মানৱৰ স্বাধীনতা দিৱসৰ কাৰ্যসূচীত দিয়া ভাষণত মুখ্যমন্ত্ৰীয়ে উল্লেখ কৰিলে আলফা স্বাধীনৰ প্ৰসংগ। আলফা স্বাধীনক আলোচনাৰ মেজলৈ আহিবলৈ আহ্বান জনালে মুখ্যমন্ত্ৰীয়ে। নিজৰ ভাষণত মুখ্যমন্ত্ৰীয়ে কয় যে স্বাধীন অসমৰ কল্পনা কৰা সকলক অসমবাসীয়ে দেখুৱাই দিলে। যোৱা তিনিদিনত অসমবাসীয়ে দেখুৱালে দেশপ্ৰেম, ভাৰতবৰ্ষৰ সাৰ্বভৌমত্ব আমাৰ বাবে নন নিগচিয়েবল, আমি ইয়াৰ পৰা কেতিয়াও আঁতৰি নাযাওঁ। স্বাধীন অসমৰ সপোন দেখাসকলে এক স্বাধীন অসমৰ সপোন দেখাসকলে এক শিক্ষা পালে। যোৱা তিনিদিনত এই শিক্ষা পালে তেওঁলোকে আলাপ আলোচনাৰ মঞ্চলৈ উভতি আহক। মান মৰ্যাদা স্বাভিমানৰ ভিত্তিত আলোচনা।